মৰুৱা ফুলৰ ৰ'দৰ কবি বান অভিধানেৰে অভিধানিক হিচাপেও ভুমুকি মৰা ধ্ৰুৱজ্যোতি দাসক শেহতীয়াকৈ জোকাৰি গৈছে প্ৰবল ধুমুহাই শাৰীৰিক অসুস্থতাই এটা বছৰৰ ভিতৰতে ধ্ৰুৱজ্যোতি দাসে হেৰুৱাইছে প্ৰাণবন্ত পত্নীক মাতৃ মাতৃ বিয়োগৰ এমাহৰ অন্তৰতে হেৰুৱাইছে কিশোৰ পুত্ৰ এতিয়া সাত বছৰীয়া কনিষ্ঠ সন্তানৰ সৈতে ধ্ৰুৱজ্যোতি দাসে জীৱন যুঁজত খোজ দিছে একে সময়তে ধ্ৰুৱজ্যোতি দাস ৰাজহাড়ৰ এক জটিল ৰোগত আক্ৰান্ত চেন্নাইত প্ৰতি তিনিমাহৰ অন্তৰে অন্তৰে তেওঁৰ চিকিৎসা চলে অকলেই গৈ চিকিৎসাও কৰি আছে এডাল ৱাক ষ্টিক লৈ খোজকাঢ়ে তেওঁ তেনেদৰেই কণমানি পুত্ৰৰ সৈতে ধ্ৰুৱজ্যোতি দাস জীৱন যুঁজত আগবাঢ়ি গৈছে সাহিত্য চৰ্চাছে শাৰীৰিক সমস্যাৰ মাজতে সম্পাদনা কৰি উলিয়াইছে ডঃ হীৰেণ গোহাঁই কোন গ্ৰন্থখন এইগৰাকী ধ্ৰুৱজ্যোতি দাসৰ সৈতে সাংবাদিক মুকুন্দ মাধৱ নেওগৰ এক চমু সাক্ষাৎকাৰ নমস্কাৰ মই মুকুন্দ মাধৱ নেওগে আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ সৈতে আছে কবি প্ৰবন্ধকাৰ ধ্ৰুৱজ্যোতি দাস ধ্ৰুৱজ্যোতি দাসক আচলতে বেলেগকৈ পৰিচয় কৰি দিয়াৰ প্ৰয়োজন নাই তেখেতে সাহিত্যৰ সৈতে সম্পৰ্ক থকা প্ৰতিজন অসমে তেখেতক জানে ট্ৰাইলটৰ কবি মৌৰাফুলৰ ৰ'দৰ কবি ধ্ৰুৱজ্যোতি দাস ঔপন্যাসিক নিবন্ধকাৰ আজি আমি এটা বিশেষ প্ৰসংগ লৈ তেখেতৰ সৈতে কথা পাতিব বিচাৰিছোঁ শেহতীয়াকৈ তেখেতে ইতিমধ্যে এখন কিতাপ গ্ৰন্থ সম্পাদনা কৰি উলিয়াইছে গ্ৰন্থখনৰ নাম ডক্টৰ হীৰেণ গোহাঁই কোন আমি এই সম্পৰ্কত তেখেতৰ সৈতে কথা পাতিব বিচাৰিছোঁ তেখেতৰ কিতাপখনৰ নামটোৱেই এটা প্ৰশ্ন মই প্ৰথমতে ধ্ৰুৱজ্যোতি দাসক সুধিব বিচাৰিছোঁ একেটা আশাৰতে মই যদি তেখেতক সোধোঁ ডক্টৰ হীৰেণ গোহাঁই কোন প্ৰশ্নটোৰ উত্তৰ তেখেতে কি বুলি দিব আচলতে ডক্টৰ হীৰেণ গোহাঁই কোন সুধিব লগা নাই কাৰণ তেখেতৰ নামটোৱেই এক পৰিচয় বা হীৰেণ গোহাঁই বুলি ক'লেই সকলোৱে জানে এতিয়া যিটো প্ৰশ্ন উঠিছে বা যিটো কথা উঠিছে আচলতে সেইটো এটা তেখেতক তেখেতৰ যিখিনি কথা বতৰা বা তেখেতে যিখিনি কাম কৰি আছে তেখেতে যিখিনি কথা কৈ আছে সেইখিনি নস্বাত কৰিবলৈ ন্যস্ত স্বাৰ্থৰ কাৰণে আচলতে সেই প্ৰশ্নটো উত্থাপন কৰিব লগা হৈছে কিছুমান প্ৰশ্নৰ উত্তৰ নাথাকে আচলতে হয় সেইটোৱে মই দ্বিতীয় প্ৰশ্ন কৰিব বিচাৰিছো আচলতে এই প্ৰসংগটো কিয় প্ৰয়োজন হ'ল কিয় এই কিতাপখনৰ বাহি কিয় ডক্টৰ হীৰেণ গোহাঁই কোন এই প্ৰশ্নটো কিয় উত্থাপন হ'ল চমু আজি আপুনি কয় আমি ডক্টৰ হীৰেণ গোহাঁই কোন আচলতে কোন সেই পৰিচয়টো দাঙি ধৰিবলৈ প্ৰ কিতাপখনৰ ঠিক কৰা নাই এইটো যে এটা অপ্ৰাসংগিক কথা হীৰেণ গোহাঁই কোন হীৰেণ গোহাঁই সেইজন আমি বা যোনেই কওক তেওঁৰ লগত বা সেই চাম মানুহৰ লগত কোনো ধৰণৰ তৰ্কলৈ অযথা তৰ্কলৈ আমি নগৈ আমি চকুত আঙুলি থৈ দেখুৱাই দিব পাৰো হীৰেণ গোহাঁই কোন সেই উদ্দেশ্যেহে আমি কিতাপখন কৰিছো আচলতে হীৰেণ গোহাঁই কোন সুধিব লগা নহয় হীৰেণ গোহাঁই এইজনে সেই চপাশালত আৰু কেইদিনমানৰ পিছতে মই জনাত চৌবিশ মেট আনুষ্ঠানিকভাৱে কিতাপখন উন্মোচন কৰা হব য'ত ডক্টৰ হীৰেণ গোহাঁই নিজে উপস্থিত থাকিব আপোনালোকেও যদি কোনোবা বিচাৰে এই অনুষ্ঠানটো লক্ষীৰাম বৰুৱা সদনত হ'ব উপস্থিত থাকিব পাৰিব হীৰেণ গোহাঁই কোনপিটীয়াকৈ প্ৰশ্ন কৰিব পাৰিব তেখেতৰ সৈতে কথা পাতিব পাৰিব এতিয়া মই যদি আপোনাক সুধো কিতাপখনত নতুনত্ব কি পাব মূলতঃ কি আছে কিতাপখনত ন আমি মানে কি হয় হীৰেণ গোহাঁই ছাৰৰ ওপৰত যি মানুহে জানে বা যিসকলে বিশিষ্টজন বৰ্ষীয়ান বা প্ৰতিষ্ঠিত তেখেতসকলে লিখিছে এইখনতো আছে কিন্তু এই কিতাপখনৰ বিশেষত্ব এইটোৱে তাতকৈ সকলো পৰ্যায়ৰ লেখকো আৰু সকলো বয়সৰ লেখকে তাত আছে লিখিছে আমি বিচাৰো যে এই নতুন চাওঁ কলেজত পঢ়ি থকা ল'ৰা ছোৱালীয়ে লিখিছে আমি ভাবো যে হিৰেণ গোহাঁই প্ৰতি পৰ্যায়ৰ প্ৰতি বয়সৰ প্ৰতিটো পৰ্যায়ৰ মানুহৰ কাৰণে যে প্ৰাসংগিক সেই কথাটো কিতাপখনত প্ৰকাশ পাব হয় আপুনি বহুকেইটা প্ৰবন্ধ ইতিমধ্যে লৈ সম্পাদনা কৰি উলিয়াইছে মই যদি এটা সোধো আজি আজিকালি যিটো কোৱা হয় প্ৰমো বা কিতাপখনৰ এটা এৰ যিটো আপোনাৰ ভাল লাগিছে এটা উদাহৰণে হওক বা যি হওক কি কব পাৰিছো চমুৱাই কিবা কাহিনীয়ে হওক বা তেখেতৰ বিষয়ে চমুৱাই কি কোনটোক আপোনাৰ ভাল লাগিছে আমি তাত মানে পাইছো উত্তৰ বিলাক ইমান ধুনীয়াকে আছে এটা বিশেষ প্ৰবন্ধ আমাৰ ছাৰ এজনে লিখিছে তেখেতক কৈছে এ যেতিয়া হিৰণ গৈ ছাৰ অৱসৰ পাত্ৰ অৱসৰ গ্ৰহণ কৰিছে গুৱাহাটী বিশ্ববিদ্য়ালয়ৰ পৰা তেতিয়া এখন মিটিং হৈছিলে হয় সেই মিটিঙত শৰৎ চন্দ্ৰ সিংহ সিংহ আছিলে উপস্থিত আছিলে তেতিয়া তেখেতৰ যথেষ্ট বয়স প্ৰাক্তন মুখ্যমন্ত্ৰী যথেষ্ট বয়স শৰৎকান্ত ডাঙৰ এতিয়া যথেষ্ট বয়স আৰু তেতিয়া তেতিয়া তেখেতে এটা কথা কৈছিলে যে ইমান দিনে তেখেতে লোৱা বিশ্ববিদ্যালয়ত ল'ৰা ছোৱালী পঢ়ালে আহ এতিয়া মানে আজি অৱসৰ গ্ৰহণ কৰিছিল এতিয়া তেখেতে সমাজৰ শিক্ষক হওক আৰু আমি তেওঁৰ ছাত্ৰ হওঁক ইণ্টাৰেষ্টিং আপুনি ক'লে মই আচলতে এইটোৱে এনেকুৱা ধৰণৰ এটা কথাই শুনিব বিচাৰিছিলোঁ কিয় এনেকুৱা ধৰণৰ কি বস্তু কিতাপখনত পাব হয় দাদা কেইদিনমান আগতে আপুনি এটা ফেচবুক পোষ্ট লিখিছিলে কিতাপখনৰ বিষয়ে যে আপুনি সম্পাদনা কৰি আছে কিতাপখন সম্পাদনা কৰি আছে আৰু মই এইখিনিতে সকলোকে ক'ব বিচাৰিছো উম ধ্ৰুৱজ্যোতি দাসে এটা গুৰুত্বপূৰ্ণ বা ডাঙৰ কাম এটা কৰি আছে বা কৰি আহিছে নিৰবচ্ছিন্নভাৱে তেখেতে কিছুদিন পূৰ্বে এখন বানান অভিধান কৰি উলিয়ালে জ্ঞান পূজাৰী নিৰ্বাচিত কবিতা তেখেতে সম্পাদনা কৰি উলিয়ালে কাম কৰি আহিছে কিন্তু তাৰ মাজতে মই কওঁ যে তেখেতে যথেষ্ট পাৰিবাৰিক তেখেতৰ সমস্যা দেখা দি গৈছে আৰু তেখেত নিজেও শাৰীৰিক অসুস্থতাত ভুগি আহিছে মই ইতিমধ্যে কৈছো কেইদিনমান পূৰ্বে তেখেত এটা ফেচবুক পোষ্ট লিখিছিলে য'ত তেখেতে নিজৰ শাৰীৰিক অসুস্থতাৰ কথা লিখিছিলে আৰু তেওঁ বহু শুভাকাংক্ষীয়ে তাত এনেকৈ কৈছিল যে উম আপুনি এতিয়া জিৰণি লওক বা শৰীৰৰ প্ৰতি ধ্যান দিয়ক এনেকুৱা কিছুমান প্ৰতিবন্ধকতা তেখেতৰ আছে তাৰ পিছতো তাৰ মাজতো কিন্তু আপুনি কাম কৰি গৈছে কিহে আপোনাক এইটো প্ৰেৰণা দিছে বা কিহৰ তাগিদাই আপুনি এই কিতাপখন এই মুহূৰ্তত কৰিব বিচাৰিলে আচলতে আমি কিছুমান ক্ষেত্ৰত এই শাসকবিলাক হয়তো ছাৰৰ লেখা আদিৰ পৰাই পাইছিলো নেকি সম্ভৱতঃ পাইছিলো আমি সেই স্কুলত পঢ়ি থকাৰ কালৰ্তি আমি দেখিছিলোঁ যে ঘৰুৱা মোৰ যিটো লাইব্ৰেৰী আছিলে মোৰ দেউতাৰ কিতাপ পত্ৰ সংগ্ৰহ দেউতাৰ দিনতো হৈছিলে ককাৰ দিনতো হৈছিলে তেতাই যেতিয়া আমি পঢ়ি আছিলোঁ তেতিয়া আমি তেজৰ আখৰে লিখা তেওঁৰ কিতাপখন সি তেতিয়াই পঢ়িছিলোঁ সকলো বুজি পোৱা নাছিলোঁ পিছত বুজি পাইছিলোঁ কিন্তু তেতিয়াই পঢ়িছিলোঁ আৰু সেইখন যেতিয়া মই সম্ভৱতঃ স্নাতক প্ৰথম বৰ্ষ এনেকুৱাত আছিলোঁ তেতিয়া ছাৰে বিচাৰিছিলে যে সেইখন ৰিপ্ৰিণ্ট কৰিব কিন্তু কপি ক'তো পোৱা নাই তেতিয়া মই আহি গুৱাহাটীত ছাৰক কপিটো দিছিলোঁ তাৰপিছত তেজৰ আখৰ লিখা ৰিপ্ৰিণ্ট ওলাইছিলে গতিকে গোহাঁই ছাৰৰ সেই লেখা আহি তেতিয়া অফিচৰ পৰা স্বাৰ্থ অৱস্থাৰ পৰা তেনেধৰণে জড়িত হৈছিলোঁ আৰু দেউতা হাঁহতো আমাৰ সেইবিলাক পঢ়িছিলে গতিকে তেওঁৰ তেখেতৰ লেখাবিলাক তেখেতে সময়ে সময়ে কোৱা কথাবিলাক ইমান স্পষ্ট আৰু ইমান জোৰদাৰ সেইবিলাকেইজানি মোক এটা সাহস দিছিলে দেখিলোঁ যে এই মানুহজনক এনেকুৱাকে কৈছে যে নহয় ইয়াৰ আমি এটা উত্তৰ দিব লাগিব কাৰণ এতিয়া যদি আমি সাহস কৰি উত্তৰ নিদিওঁ সাহস যদি এইখিনি নেদেখাওঁ তেতিয়াহ'লে আমাক দুখে চুব হয় হয় আৰু মই যেতিয়া এইবাৰ শেষৰ বাৰ মই ইনজেকশ্যন ল'বলৈ গৈছিলোঁ এপ্ৰিলত আঠাইছ এপ্ৰিলত গৈছোঁ তাৰপিছত মোৰ এইবাৰ মানে দুদিনৰ এদিনৰ ঠাইত মোক তিনিদিন ৰখালে তেতিয়া মোৰ এনেকুৱা লাগিছিলে যে মই কিতাপখনৰ কাম কৰিব নোৱাৰিম নেকি তাত উঠিব নোৱাৰা হৈছিলোঁ তেতিয়া কিন্তু মোৰ নাই মোৰ এনেকুৱা এটা কাম আছে এইটো কৰিব লাগিব এইটো প্ৰয়োজনীয় কাম এনেধৰণে মই কিন্তু সেই কিতাপখনৰ কাৰণেইজন মই তাত সাহস পাইছিলো আৰু মই ঘূৰি আহিব পাৰিছিলোঁ আহি ইয়াত মই অহাৰ পিছত শাৰীৰিক অসুস্থতা এটা প্ৰসংগ আপোনাৰ উত্থাপন কৰিছো ধ্ৰুৱজ্যোতি দাস এগৰাকী খুব আত্ম অভিমানী মানুহ তেখেতে কিছুমান কথা কব নিবিচাৰে কিন্তু মই এটা প্ৰসংগ কব বিচাৰিছো তেখেতে ইতিমধ্যে উল্লেখ কৰিছো তেখেতৰ কিছু শাৰীৰিক অসুস্থতা হৈ আছে চিকিৎসা কৰি আছে বা পাৰিবাৰিক এটা দুৰ্যোগ তেওঁ ইতিমধ্যে পাৰ কৰি আহিছে যে সকলোৰে পিছত তেওঁ কাম কৰি গৈছে আজিকালি ছ'চিয়েল মিডিয়াই হওক বা অন্য বিভিন্ন মাধ্যমৰে হওক মানুহ এজনক বিচাৰি পোৱাত তেনে সহজ কথা কোনোবাই যদি বিচাৰে ব বিচাৰে তেখেতক ফেচবুকৰ যোগেদিও হয় বিচাৰিব পাৰে তেখেতৰ সৈতে কথা পাতিব পাৰে বা তেখেতক কিবা যদি তেওঁলোকে ভাবে যে কিবা সহায় সহযোগিতা বিভিন্ন ধৰণে তেখেতৰ সতে ব্যক্তিগতভাৱে যোগাযোগ কৰিব পাৰে বুলি মই সেইখিনি এটা আহ্বান জনাইছিলো আকৌ আমি কিতাপখনৰ প্ৰসংগলৈ যাওঁ চৌবিশ মেট উন্মোচন কৰা হ'ব নহয় জানো আপুনি কি আহ্বান জনাব যিসকলে কিতাপখন কিতাপখনৰ বা হিৰেণ গোহাঁই কাষৰ পৰা পাব বিচাৰে তেখেত নিশ্চয় তেওঁলোক আহিব পাৰিব নহয় জানো আমিতো বিচাৰিছো আৰু আমাৰ কথা এটা আছে যে এৰ হিৰেণ গোহাঁই ছাৰৰ সৈতে আমি অন্তৰংগ আলাপ দিছোঁ আমি খুব মানে কিবা সাংঘাতিক মিটিং বা একাডেমিক কাৰোবাৰ তাত নহয় খুব অন্তৰংগভাৱে তেওঁৰ লগত মত বিনিময় কৰক আৰু মত বিনিময় কৰি সেইটো মানে সাংবাদিকে সোধা প্ৰশ্নৰ দৰে নহয় খুব আন্তৰিকভাৱে কৰক আৰু তেখেতেও মানে অন্তৰ খোলাভাৱে কথাখিনি ক'ব পাৰে যাতে সেই প্ৰসংগতে যাওক তাত মানে অযোধ্যা অন্য কথাৰে নহয় তেওঁ জীৱনৰ কথা কওক কিমান বয়স হৈছে মানুহজন সি দুৰন্ত তৰুণ হিচাপে আজিও কাম কৰি আছে আজিও লিখি আছে গতিকে সেই দুৰন্ত তৰুণ গৰাকীৰ লগত আন্তৰিকতা হওক আমি সেইটো আহ্বান জনাইছো হয় ৰবজিৎ দাস ডাঙৰীয়াক ধন্যবাদ জনাইছো আমাক এইখিনি সময় দিয়াৰ কাৰণে আমি আমাৰ ফালৰ পৰা আহ্বান জনাইছো যে ডক্তৰ হীৰেণ গোহাঁই কোন কিতাপখন আপোনালোকে পঢ়ক জানক ডক্টৰ হীৰেণ গোহাঁই কোন বা হীৰেণ গোহাঁইৰ বিষয়ে যিখিনি প্ৰবন্ধত সংগ্ৰহিত হৈছে সেইখিনি আপোনালোকে আপোনালোকেও সংগ্ৰহ কৰক ডক্টৰ হিৰেণ গোহাঁই কোন আপোনালোকে ৰাখক আৰু দ্বিতীয়তে যিসকলে ইচ্ছা কৰে ডক্টৰম বৰুৱা সদনত চৌব্বিছ মিনিট এঘাৰ বজাত এই অনুষ্ঠানটো আছে অন্তৰংগ অনুষ্ঠান তেখেতে ইতিমধ্যে কৈছে ডক্টৰ হীৰেণ গোহাঁইৰ সৈতে আপুনিও প্ৰত্যক্ষভাৱে ওচৰৰ পৰা কথা পাতিব পাৰিব এয়া আমি আহ্বান জনালোঁ ধন্যবাদ